বহি কলম লৈ ফাইন কাটি পেলাই যাব, জ্বলাই দিম কেৰাচিনডাল লৈ গাড়ী মহিলাসকল ইয়ালৈ এছ ডি চি অফিচলৈ আহিছিলো, কিন্তু এছ ডি চি আমাক কৈছে যে এছ ডি অ আমাক কৈছে যে এওঁ মানে আমাৰ কোনো দায়িত্ব নলয়, নোৱাৰো বুলি তেওঁ হাত দাঙি দিছে আৰু কেছ দিম বুলি কৈছে। এইটো কোনো তেওঁ কোৱা কোনো যুক্তি নাই, কাৰণ আমাৰ সৰু সৰু ল'ৰা ছোৱালী আছে, সন্ধিয়া 6 বজাৰ লগে লগে কাৰেণ্ট কাটে, কাৰেণ্টটো গোটেই ৰাতি নাথাকে, কেতিয়াবা মন গ'লে দিয়ে কেতিয়াবা মন গ'লে নিদিয়ে, আৰু য'ত কণ্ট্ৰল ৰুম থাকে তেওঁলোকক ফোন কৰোঁ তেওঁলোকে ফোনটো চাইলেণ্ট কৰি থৈ দিয়ে। গতিকে সেইটো হেৰিয়াত আমি আজি 4-5 দিন হৈ গ'ল এইখিনি কথা ক'বলৈ আহোঁতে এওঁ কৈছে যে মোৰ প্ৰব্লেম নাই। তেওঁ যদি প্ৰব্লেম নাই গতিকে আমাৰ প্ৰব্লেমো তেওঁ ছল্ভ নকৰে, মানে তেওঁ কথা হ'ল সেইটো একো দায়িত্ব ল'ব নোৱাৰোঁ বুলি কৈছে এছ ডি অ ছাৰে, কৈছে আপোনালোক যাওক বোলে, মই কৰিব নোৱাৰোঁ এইবিলাক কাম, ওপৰৰ পৰা কৰিলে কৰিব নকৰিলে নাই, মই লিখাও নিদিওঁ চহীও নিদিওঁ একো নকৰোঁ মই বোলে, একো কৰিব নোৱাৰোঁ, আমাকে বেয়া ব্যৱহাৰ কৰিছে এছ ডি অ ছাৰজনে। কাৰেণ্ট আমাৰ পিনে 3 দিন হ'ল আজি, একেৰাহে আমি 3 বছৰ দিন আজি দৰখাস্ত দিয়ে আছোঁ একো হেৰিয়ে নলয়, এতিয়া ব্যৱস্থা নলয়, এতিয়া ক'লত কৈছে মই নোৱাৰোঁ বোলে সেইবিলাক কৰিব, মই একো কৰিব নোৱাৰোঁ, মই মোৰ সেইবিলাক বোলে দায়িত্ব নাইকিয়া এনেকৈ কৈছে আমাক। আৰু আমাক এতিয়া হিমন্ত বিশ্ব ছাৰক আমি অনুৰোধ জনাইছোঁ যাতে আমাৰ বিপিয়া কাৰেণ্টটো ভালকৈ হেৰি কৰি দিয়ে বঙালমৰা ফিটা, আৰু ইয়াত কোনো দায়িত্ব নলয়। আৰু কণ্ট্ৰলুমলৈ ফোন কৰিলে বেলৰুমৰ পৰা ফোন কৰিলে ক'ব কি হেৰি আপোনালোকৰ ঘৰত বেলনামাৰী কেইডাল আছে লৈ আহক বোলে, তেনেকৈ কয়। আমি মাইকী মানুহ বেলনামাৰী কিহৰ প্ৰশ্নটো উত্তৰ লাগে, আমাক ছাৰক সোধা তেতিয়া ছাৰে প্ৰশ্নটো উত্তৰ দিয়া নাই, তেনেকৈ কথা ক'ব নালাগে নহয়, তেনেকৈ কেলে ক'ব লাগে, কিহৰ জানো বেলনামাৰী বোলে আপোনালোকৰ ঘৰত বেলনামাৰী কিমান আছে লৈ আহক, সেইটো কেনেকুৱা কথা আপোনালোককে সুধিছোঁ বাৰু, কওকচোন কেনেকুৱা বেলনামাৰী কথা কৈছে বাৰু, আমিওতো এজনী মাইকী মানুহ, আমি বুজি পোৱা নাই, প্ৰশ্ন উত্তৰ সোধোঁ নাম ছাৰে নকয় সেইটো প্ৰশ্ন উত্তৰ, কেছ দিব বোলে, কেছহে দিয়ে বোলে আমাৰ ওপৰত, সেইকাৰণে আমি কৈছোঁ যাওক কেছ দিয়ক আমাক পুলিচে উঠাই লৈ যাওক হেৰি জেলতে থাকোঁ, সেইবোৰ কথা কৈছে।